CCTVত বন্দী 30 সেকেন্ডৰ এটা চাঞ্চল্যকৰ দৃশ্য যি দৃশ্যই হতচকিত কৰিব আপোনাকো প্ৰথমে লক্ষ্য কৰক এই কেইটা দৃশ্য হাতত সুকা অস্ত্ৰ মুখমণ্ডল মেৰিয়াই ৰাখিছে কাপোৰৰে আৰু তাৰ পাছতেই এই দুখহক গভাইত সুৰৰ দলৰ হিন্দী চিনেমাৰ কাইদাৰী সংঘটিত হৈছে সমগ্ৰ ঘটনা ঘটনা ডিব্ৰুগড়ৰ একেটা নিখাতে চাৰিটাকৈ বিলাসী গাড়ীৰ ডিলাৰত চাফাই অভিযান চলালে সুৰে ডিব্ৰুগড় চহৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ চাৰিটাকৈ বিলাসী গাড়ীৰ ডিলাৰত এইদৰে সুৰে লুটি নিলে বহু মূল্যৱান সা সামগ্ৰী যে আমাৰ কেচিয়াৰৰ যিটো কাউণ্টাৰ আছে তলা চলা ভঙাই ভাঙি মেলি গোটেই মানে ডকুমেণ্টছবোৰ মানে বিশৃংখল হৈ পৰি আছে তাৰপিছত আমি আহিছোঁ আমি আমাৰ চি অ' ছাৰক ফোন কৰিছোঁ তেখেত আহিছে লগে লগে কিনি চাই মেলি আমি ভিডিঅ' আমাৰ যিটো চি চি কেমেৰাৰ ভিডিঅ' সেইটো ফুটেজত দেখিছোঁ তিনিজন মানুহ মুখত বগা কাপোৰ মাৰি মুখত কাপোৰ মাৰি খিৰিকিয়েদি সোমাইছে দুজনে হাতত দা লৈছে আৰু এজনে স্ক্ৰুড্ৰাইভাৰ লৈ আহিছে দীঘলকে এইটো ৰাতি 12টামান বজাৰ মানে আমাৰ ভিডিঅ' ফুটেজত সিমানৰ টাইমত ওলাইছে কিন্তু আমি আমি কিন্তু মৰ্নিং 8:45ত দেখিছোঁ আমাৰ মহিন্দ্ৰ ডিলাৰ আৰ ডি অটোমোবাইলছ শুনিছোঁ আমাৰ ফ্ৰণ্টৰ শুভাংশুত হৈছে বুলি বৰা টাটাত আৰু কিয়াত শুনকৈ হৈছে বুলি আলমিৰা দুটা ভঙা দেখিছোঁ দুটা আলমিৰা তেওঁলোকে দৰ্জাখন আলমিৰা দৰ্জা ভাঙিছে আৰু অলপ চেডেলি বেডেলি কৰি থৈ গৈছে কিন্তু একো নিয়া নাই তেওঁলোকৰ আমাৰ পিছত চি চি টিভি ফুটেজত দেখা পোৱা গৈছে এখন দাৰ নিচিনা বস্তু দেখুওৱা গৈছে কাৰণ আলমিৰাখিনি যিখিনি ৱেৰেণ্টিয়ে কৰিছে ভাঙিছে তেওঁ নিশ্চয় কিবা অস্ত্ৰ বা কিবা সঁজুলি দিয়ে কৰিব লাগিব যোনটো ভাঙিছে উইডাউট চাবি তো আমাৰ একো হৰণগকন হোৱা নাই আমাৰ কোনো বস্তু নষ্ট হোৱা নাই আৰু মষ্ট প্ৰবলি পইচা বিচাৰি আহিছে যিহেতু আমাৰ চেলছৰ বেক অফিচ ৰুম আৰু তাত আমাৰ কোনো পইচা পাতি ৰখা নহয় কিন্তু ডিব্ৰুগড়ত এয়াই প্ৰথম নহয় পূৰ্বেও চহৰখনত সংঘটিত হৈ আহিছে বহু চাঞ্চল্যকৰ ডকাইতি কিম্বা চুৰিকাণ্ডৰ ঘটনা কিন্তু উপযুক্ত ব্যৱস্থা গ্ৰহণত ব্যৰ্থ জিলা প্ৰশাসন কিন্তু কেতিয়া সাৰ পাব ডিব্ৰুগড় জিলা প্ৰশাসন চহৰখনৰ এটা গুৰুত্বপূৰ্ণ এলেকাতে ধৰি চোৰে বিনা দ্বিধাই এনে আতংকৰ সৃষ্টি কৰিব পাৰে তেন্তে জনসাধাৰণৰ সুৰক্ষা কত সেয়াও বৰ্তমান সময়ত এক বৃহৎ প্ৰশ্ন ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মৃদুলৰ সহযোগত কৰুণা ফুকনৰ ৰিপৰ্ট অসম লাইভ 24 চি চি টিভিত বন্দী 30 ছেকেণ্ডৰ এটা চাঞ্চল্যকৰ দৃশ্য যি দৃশ্যই হতচকিত কৰিব আপোনাকো প্ৰথমে লক্ষ্য কৰক এই কেইটা দৃশ্য হাতত চোকা অস্ত্ৰ মুখমণ্ডল মেৰিয়াই ৰাখিছে কাপোৰেৰে আৰু তাৰ পাছতেই এই দুঃসাহস গভাইত চোৰৰ দলৰ হিন্দী চিনেমাৰ কাইদাৰী সংঘটিত হৈছে সমগ্ৰ ঘটনা ঘটনা ডিব্ৰুগড়ৰ একেটা নিশাতে চাৰিটাকৈ বিলাসী গাড়ীৰ ডিলাৰত চাফাই অভিযান চলালে চোৰে ডিব্ৰুগড় চহৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ চাৰিটাকৈ বিলাসী গাড়ীৰ ডিলাৰত এইদৰে চোৰে লুটি নিলে বহু মূল্যৱান সা সামগ্ৰী যে আমাৰ কেচিয়াৰৰ যিটো কাউণ্টাৰ আছে তলা চলা ভঙাই ভাঙি মেলি গোটেই মানে ডকুমেণ্টছবোৰ মানে বিশৃংখল হৈ পৰি আছে তাৰপিছত আমি আহিছোঁ আমি আমাৰ চি অ' ছাৰক ফোন কৰিছোঁ তেখেত আহিছে লগে লগে কিনি চাই মেলি আমি ভিডিঅ' আমাৰ যিটো চি চি কেমেৰাৰ ভিডিঅ' সেইটো ফুটেজত দেখিছোঁ তিনিজন মানুহ মুখত বগা কাপোৰ মাৰি মুখত কাপোৰ মাৰি খিৰিকিয়েদি সোমাইছে দুজনে হাতত দা লৈছে আৰু এজনে স্ক্ৰুড্ৰাইভাৰ লৈ আহিছে দীঘলকৈ এইটো ৰাতি 12টামান বজাৰ মানে আমাৰ ভিডিঅ' ফুটেজত সিমানৰ টাইমত ওলাইছে কিন্তু আমি আমি কিন্তু মৰ্নিং 8:45ত দেখিছোঁ আমাৰ মহিন্দ্ৰ ডিলাৰ আৰ ডি অটোমোবাইলছ শুনিছোঁ আমাৰ ফ্ৰণ্টৰ শুভাংশুত হৈছে বুলি বৰা টাটাত আৰু কিয়াত শুনকৈ হৈছে বুলি আলমিৰা দুটা ভঙা দেখিছোঁ দুটা আলমিৰা তেওঁলোকে দৰ্জাখন আলমিৰা দৰ্জা ভাঙিছে আৰু অলপ চেডেলি বেডেলি কৰি থৈ গৈছে কিন্তু একো নিয়া নাই তেওঁলোকৰ আমাৰ পিছত চি চি টিভি ফুটেজত দেখা পোৱা গৈছে এখন দাৰ নিচিনা বস্তু দেখুওৱা গৈছে কাৰণ আলমিৰাখিনি যিখিনি ৱেৰেণ্টিয়ে কৰিছে ভাঙিছে তেওঁ নিশ্চয় কিবা অস্ত্ৰ বা কিবা সঁজুলি দিয়ে কৰিব লাগিব যোনটো ভাঙিছে উইডাউট চাবি তো আমাৰ একো হৰণগকন হোৱা নাই আমাৰ কোনো বস্তু নষ্ট হোৱা নাই আৰু মষ্ট প্ৰবলি পইচা বিচাৰি আহিছে যিহেতু আমাৰ চেলছৰ বেক অফিচ ৰুম আৰু তাত আমাৰ কোনো পইচা পাতি ৰখা নহয় কিন্তু ডিব্ৰুগড়ত এয়াই প্ৰথম নহয়
পূৰ্বেও চহৰখনত সংঘটিত হৈ আহিছে বহু চাঞ্চল্যকৰ ডকাইতি কিম্বা চুৰিকাণ্ডৰ ঘটনা, কিন্তু উপযুক্ত ব্যৱস্থা গ্ৰহণত ব্যৰ্থ জিলা প্ৰশাসন। কিন্তু কেতিয়া সাৰ পাব ডিব্ৰুগড় জিলা প্ৰশাসন? চহৰখনৰ এটা গুৰুত্বপূৰ্ণ এলেকাতে যদি চোৰে বিনা দ্বিধাই এনে আতংকৰ সৃষ্টি কৰিব পাৰে, তেন্তে জনসাধাৰণৰ সুৰক্ষা কত? সেয়াও বৰ্তমান সময়ত এক বৃহৎ প্ৰশ্ন। ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মৃদুলৰ সহযোগত কৰুণা ফুকনৰ ৰিপৰ্ট, অসম লাইভ 24।